নিযুক্তি পোৱা সকলোকে আমি অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু এইখিনি মুহূৰ্তত এক ব্ৰেকিং নিউজ আমি জনাব বিচাৰিছোঁ। কাছাৰ আৰক্ষীৰ জালত পৰিছে হাৰ চিণ্ডিকেটৰ মাষ্টাৰ মাইণ্ড, ধৃত হাৰ চিণ্ডিকেটৰ মাষ্টাৰ মাইণ্ড আমজাদ হুছেইন। আমজাদৰ লগতে আন দুই হাৰ মাফিয়া গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত আন দুজন মিছবাহ ইছলাম লস্কৰ আৰু চিপাৰ লস্কৰ, শিলচৰ আৰু ধলাইৰ পৰা তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে। দুদিন পূৰ্বে আৰক্ষীয়ে জব্দ কৰিছিল ইউৰিয়া সাৰ ভৰ্তি তিনিখন ট্ৰাকৰ পৰা জব্দ কৰিছিল 28,230 কেজি সাৰ। নাগালেণ্ডৰ পঞ্জীকৃত তিনিখন ট্ৰাক জব্দ হৈছে। চোৰাং সাৰৰ ব্যৱসায় জড়িত হৈ আছে আৰু বহুজন আন অভিযুক্তৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান চলি আছে। আমি পুনৰ জনাইছোঁ, কাছাৰ আৰক্ষীৰ জালত পৰিছে হাৰ চিণ্ডিকেটৰ মাষ্টাৰ মাইণ্ড, ধৃত হাৰ চিণ্ডিকেটৰ মাষ্টাৰ মাইণ্ড আমজাদ হুছেইন। আমজাদৰ লগতে আন দুই হাৰ মাফিয়াকো গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত আন দুজন মিছবাহ ইছলাম লস্কৰ আৰু চিপাৰ লস্কৰ, শিলচৰ আৰু ধলাইৰ পৰা তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে। দুদিন পূৰ্বে আৰক্ষীয়ে জব্দ কৰিছিল ইউৰিয়া সাৰ ভৰ্তি তিনিখন ট্ৰাকৰ পৰা জব্দ কৰিছিল 28,230 কেজি সাৰ। নাগালেণ্ডৰ পঞ্জীকৃত এই তিনিখন ট্ৰাক জব্দ হৈছিল। চোৰাং সাৰৰ ব্যৱসায়ত জড়িত হৈ আছে আৰু বহুজন আন অভিযুক্তৰ বিৰুদ্ধে এতিয়া আৰক্ষীৰ অভিযান চলি আছে। তেওঁ ধলাই অঞ্চলৰ এজন হ'ল মিছবাহুল ইছলাম লস্কৰ, তেওঁ হ'ল শিলচৰ থানাৰ এৰিয়া, আৰু এজন হ'ল আমজাদ হুছেইন লস্কৰ, তেওঁ এই শিলচৰ থানাৰ এৰিয়া। গতিকে যে এনেধৰণৰ কোনো ধৰণৰ অবৈধ সৰবৰাহ আৰু ইয়াৰ বেকৱাৰ্ড আৰু ফৰৱাৰ্ড লিংকেজেছ যি আছে সকলোকে আইনৰ আওতাত আনি তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা যাতে ল'ব পাৰোঁ তাৰ কাৰণে আমাক নিৰ্দেশ দিছে